আজি ছবিৰ খলনায়ক সনু সুদৰ জন্মদিন। এজন সোণৰ হৃদয়ৰ মানুহ তেওঁ। চিনেমাৰ খলনায়ক সনু সুদৰ আজি 51 সংখ্যক উপজাদিন। চিনেমাৰ সেইগৰাকী খলনায়ক আজি সকলোৰে বাবে বাস্তৱৰ নায়ক। 1973 চনৰ 30 জুলাইত পঞ্জাৱৰ মোগাত জন্মগ্ৰহণ এইগৰাকী অভিনেতাৰ। খলনায়কৰ পৰা নায়কলৈকে বহু চৰিত্ৰত অভিনয় কৰিছে সনু সুদে। মধ্যবিত্ত পৰিয়ালত জন্মগ্ৰহণ কৰিছিল সনুৱে। 47খনতকৈও অধিক ছবিত কাম কৰিছে সনুৱে। বলিউডৰ এগৰাকী খলনায়ক হিচাপে পৰিচিত তেওঁ। বাস্তৱ জীৱনটোত নায়ক হিচাপে সমগ্ৰ দেশতে জনপ্ৰিয়তা লাভ সনু সুদৰ। কৰোণা মহামাৰীৰ প্ৰথম প্ৰৱাহৰ পৰা আজি পৰ্যন্ত চিকিৎসাৰ সাহায্য, দৰিদ্ৰ প্ৰৱজনকাৰীৰ শ্ৰমিক আৰু দৰিদ্ৰজনক সহায় কৰি আহিছে অভিনেতাগৰাকীয়ে। আজিও ছচিয়েল মিডিয়াৰ জৰিয়তে তেওঁক বিভিন্নজনে সহায় বিচাৰে। যেতিয়া সমগ্ৰ বিশ্বই মাৰাত্মক ভাইৰাছৰ সৈতে যুঁজি আছিল, তেতিয়া দেশজুৰি লকডাউনৰ মাজতে আৰ্তজনক সহায় কৰিছিল অভিনেতাগৰাকীয়ে। কলিযুগৰ দানবীৰ কৰ্ণ সনু সুদলৈ জন্মদিনৰ শুভেচ্ছা। সনু সুদে তেওঁৰ কাম আৰু আচৰণেৰে অনুৰাগীসকলৰ হৃদয়ত এক বিশেষ স্থান দখল কৰিছে। দৰিদ্ৰ ছাত্ৰ ছাত্ৰীৰ অধ্যয়নৰ বাবেও কাম কৰিছে তেওঁ। দৰিদ্ৰ ঘৰৰ ছাত্ৰীৰ বাবেও দিছে তেওঁ বিশেষ স্কলাৰশ্বিপ। অভিনেতাগৰাকীৰ ঘৰৰ বাহিৰত ফুলৰ থোপা, কেক লৈ অনুৰাগীসকলৰ ভিৰ। ভালে থাকক সোণৰ হৃদয়ৰ মানুহগৰাকী। আমি এনিভাৰত 24 পৰিয়ালৰ তৰফৰ পৰাও তেওঁলৈ জনালো জন্মদিনৰ শুভেচ্ছা। হেপী বাৰ্থডে ফিডিয়ন। নিউজ ডেস্ক ৰিপৰ্ট, এনিভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে, আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ, আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।